पिक्सार बाकी है, पिक्सार क्या पिक्सार अभी भी बाकी है, हेतुत है उत्तर तो ऊपर हेतु तो आमी कब नारे आमी तो गुटेखिनिये आमी लोकसभार कारण आमी जनसम्पर्क अभियान जुगे आमी एमाह आगरपा आमार राजनीति और आमार মানে মানুহৰ ৰাইজৰ ওচৰলৈ যোৱা সম্পৰ্ক অভিযান আৰম্ভ কৰিছিল। চক নেতৃত্বত যেতিয়া শক্তিশালী নেতৃত্ব নাথাকে তেতিয়ালৈ এনেধৰণৰ কোনো মানে এলায়েন্সৰ সম্ভাৱনা নহয়, কাৰণ চবে মানে নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণেহে এলায়েন্সটোত আহিছে। কোনোবাই আশা কৰিছে একমাত্ৰ বিধায়ক হ'বলৈ, দলটো মানুহৰ মুখে মুখে, কিন্তু এজন বিধায়ক নিৰ্দলীয় হিচাপে আচলতে যাক পৰিচয় বহুতে দলৰ কথা কয়, কোনোবা এজনে বিধানসভাৰ ভিতৰত সোমাবই পৰা নাই, সেইজনেও ভাবিছে যে এই গোটৰ সকলো ভোট লৈ যদি মই বিধানসভাখনত সোমাওঁ, আজি ব্যক্তিগত স্বাৰ্থৰ যোগেদি এই এলায়েন্স সম্ভৱ নহয়। এই এলায়েন্সত আপোনালোকে দেখিব সকলোৱে হাত দাঙি থিয় হয়, কিন্তু যেতিয়া আলোচনা কৰে তেওঁলোকে আলোচনা হয়তো কৰে মই আমুকৰ পৰা জিকি বিধানসভাত যদি আমুকৰ যোগেদি জিকো তামুকৰ যোগেদি জিকো, কাৰণ নিজস্বতা নাথাকিলেতো এই ধৰণৰ কথা ক'বই। আকৌ মই আমি পুনৰাই শুদ্ধ কৰি দিছোঁ যে তিনি গগৈয়ে কোৱা বক্তব্যক আমি সত্যটো ক'ব কাৰণেহে যোৱা কালি আমি ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যালয়ত আমি এখন সংবাদমেল সম্বোধন কৰিছিলোঁ। কোনোবা মানে তেওঁলোকক চেলেঞ্জ দিবৰ কাৰণে নহয়, এই কথাটো তেওঁলোকে ভালদৰে বুজি পোৱা উচিত। মই নিজে এজন আহোমৰ নেতৃত্ব দিয়া আহোম জনগোষ্ঠীৰ সম্প্ৰদায়ৰ এজন নাগৰিক বা প্ৰতিনিধি। এতিয়া মই থাওৰা সমষ্টিত প্ৰতিনিধিত্ব কৰিছোঁ য'ত সৰহসংখ্যকে আহোম প্ৰাধান্য অঞ্চল বা আহোমৰ পপুলেশ্যন তাত বেছি, কিন্তু তাত মিচিংসকলো আছে, তাত দেউৰীসকলো আছে, তাত সোণোৱাল কছাৰীসকলো আছে, তাত অন্যান্য কোচ কলিতাৰ পৰা আৰম্ভ কৰি সকলোখিনি আছে, তাত চিডিল কাষ্ট আছে, তাত চাহ জনগোষ্ঠী এটা বিশেষ আছে। আমি যেতিয়া কাম কৰোঁ সমষ্টিত, আমি যেতিয়া মানুহৰ কাৰণে কাম কৰোঁ, ৰাজনীতিত সকলোৰে কাৰণে কাম কৰিব লাগিব। কিন্তু এটা কথা আপোনালোকে চাওক, কালি আমি কথাটোৱে সেইটো কৈছোঁ, তেওঁলোকে এতিয়াও বস্তুটো বুজি মানে, যেতিয়া চাওলুং চুকাফাই অসমত পদাৰ্পণ কৰিছিল, অসমত পদাৰ্পণ কৰোঁতে আগৰ পৰাতো আহোম জনগোষ্ঠী ইয়াত নাছিলে, কিন্তু পদাৰ্পণ কৰাৰ পিছত অসমত থকা সকলো জাতি জনগোষ্ঠী একেলগে নি তেওঁলোকে আজি যিখন বৰ অসমৰ কথা কওক, যি অসমীয়া জাতিটোৰ কথা কওক, এই সৃষ্টি কৰা মূল মানুহজনে চাওলুং চুকাফা। তেওঁ যদি অকল আহোম কৰিলেহেঁতেন, অসমৰ সকলো ৰীতি নীতি সকলোৱে ল'ব লাগিলে বুলি ক'লেহেঁতেন, আজিৰ দিনত হয়তো মানে কোনো জাতীয় জনগোষ্ঠীৰ নিজৰ নিজৰ বৈশিষ্ট্য নাথাকিলেহেঁতেন। কিন্তু তেখেতে আহি পেলাই কি কৰিলে, ইয়াতে চুতীয়াসকলে তেখেতসকলে কৃষ্টি সংস্কৃতি ৰক্ষা কৰাৰ কাৰণে চুতীয়াসকলে নিজে যাতে একে অসমীয়া হৈ থাকিব পাৰে তাৰ ব্যৱস্থা আছিলে, সোণোৱাল কছাৰীসকলৰ ৰাজ্য আছিলে, সোণোৱাল কছাৰীয়ে নিজৰ মতে থকা দেউৰীসকলৰ আছিলে, আদি কৰি অসমৰ যি নৃগোষ্ঠী সেই সময়ত আছিলে সেইসকল গোটেই নৃগোষ্ঠী আজিও অসমীয়া এটা বৃহৎ জাতিৰ অংশ হিচাপে আছে। আমি সেই কথাটো কৈছোঁ, তেওঁলোকে বুজাত ভুল কৰিছে কাৰণে আন্ধাৰত খেপিয়ে, কাৰণ তেওঁলোকৰ ৰাজনৈতিকভাৱে মই কৈছোঁ যে পেৰাচুটত নামি আহিছে, কোনোবাই আন্দোলন কৰি নামি আহিছে, কোনোবাই ৰেডিমেডে নামি আহিছে, এই তেনেধৰণৰ ৰাজনীতিজ্ঞই ইয়াতকৈ বেলেগ ধৰণে বুজাৰ সক্ষম তেওঁলোকৰ আৰু নাই। ব্যক্তিগত লাভালাভৰ কাৰণে মুঠতে আমাৰ সমাজখন ভাগ কৰিব নালাগে। আমি আহোম, আমি আহোমক ভাল পাওঁ, আহোমৰ ৰীতি নীতি কৃষ্টি সংস্কৃতিত জন্মৰ পৰাই যিহেতু পৰিয়ালত জন্ম হৈছোঁ আমি দেখিছোঁ জানো, আমি বুৰঞ্জীৰ বিষয়ে জানো, আমি এই সমাজখনতে উঠি আহিব পাৰিম। সেইবুলি যদি আমি অকল ৰাজনীতিক ক্ষেত্ৰখনত অকল নিজৰ জনগোষ্ঠীৰ কথা ভাবি বাকী সকলোকে আমি ঘৃণাৰে চাওঁ বা বাকী সকলোকে যে মই এটা উদাহৰণ দিছোঁ, আজি অখিল গগৈ ডাঙৰীয়া, অখিল গগৈ ডাঙৰীয়া অকল আহোমৰ ভিতৰত শিৱসাগৰ পৰা বিধায়ক হৈছে নেকি? তাত সকলো জাতি জনগোষ্ঠীয়ে তেওঁক এইবাৰ ভোট দিছিলে, কাৰণ সেই সময়ত মই কংগ্ৰেছ দলত আছিলোঁ, আমি দেখিছিলোঁ। আপোনালোকে ভোট চেণ্টাৰবিলাক চাওক, আহোম জনগোষ্ঠীয় অধ্যুষিত অঞ্চলৰ উপৰিও তেওঁ যথেষ্ট সংখ্যক বিভিন্ন জনগোষ্ঠী জাতি জনগোষ্ঠী থকা দেখা। এতিয়া তেওঁ যিটো ৰাজনীতি কৰিছে সেইটো সেই ভোট দিয়া মানুহক অপমান কৰা হোৱা নাই জানো? আজি শিৱসাগৰখনৰ উন্নয়নৰ কথাবিলাক তেওঁ চিঞৰি চিঞৰি ক'ব লাগিছিলে, ৰাস্তা ঘাট পদূলিৰ কথা ক'ব লাগিছিলে, শিৱসাগৰত থকা যিখন ইঞ্জিনিয়াৰিং ডিপ্ল'মা ইনষ্টিটিউট সেইখনক ইঞ্জিনিয়াৰিং কলেজ কৰাৰ কথাবিলাক ক'ব লাগিছিলে। আজি সেইবিলাকৰ পৰা নগৈ পেলাই আজি ৰাজনীতি পথত ভাগ ভাগ কৰি অকল নিজে বিধায়ক হৈ থাকিবৰ কাৰণে, নিজে গাঁওবিলাক সামৰি ল'বৰ কাৰণে যদি এইবিলাক কৈছে, মই ভাবোঁ এইটো শুদ্ধ ৰাজনীতি কেতিয়াও হ'ব নোৱাৰে। তেওঁলোকে আন্দোলন কৰিলেহে তেতিয়া বেছি হ'ব। বিৰোধী ঐক্য গঠন কৰাৰ সময়তে কিন্তু যি সময়ত সপোন দেখি আছে যে দিল্লীত তেওঁলোকে চৰকাৰ কৰিব, কিবা কৰিব, কিন্তু কালি এন চি পি ভাগ ভাগ হ'ল। এন চি পিৰ পৰা অজিত পাৱাৰ ওলাই আহি একনাথ সিন্ধে চৰকাৰত তেওঁ উপ মুখ্যমন্ত্ৰী হ'ল, গতিকে গোটেই বিষয়টো এওঁলোকৰ কেনেধৰণে আগবাঢ়িব? গৌৰৱ গগৈ ডাঙৰীয়াৰ এটা ডাইলগ খুব ছ'চিয়েল মিডিয়াত এতিয়া চাই আছোঁ, বিশেষকৈ তেওঁ শিৱসাগৰত সেই ডাইলগটো কৰিব ক'ব কাৰণে সাহস নহৈ পেলাই নগাঁৱত গৈ পেলাই সেই ডাইলগটো কৰিছে যে পিকচাৰ আভিভ বাকীহে বুলি যিটো কথা কৈছে,
স্পষ্ট হিন্দী, তেওঁ হিন্দীটো বৰ সুন্দৰকৈ হিন্দী কথা কয়, কাৰণ যিহেতু যথেষ্ট সময় তেওঁ মানে দিল্লীতে থকা মেলা কৰিছে। এটা কথা আপোনালোকে চাব যে পিকচাৰ আভিৰ যিটো বাকীহে বুলি তেওঁ কৈছে, তাৰ প্ৰকৃত উত্তৰটো 2024ত পাব। তেখেতসকলে শিৱসাগৰত গৈ মানুহক যিখিনি কথা মিছা কথা কৈছে আৰু আহোমৰ ৰাজনীতি এটা কৰি এটা বিভেদকামী যি প্ৰচেষ্টা হাতত লৈছে, তাৰহে প্ৰতিক্ৰিয়া দিবৰ কাৰণে কালি আমি ভাৰতীয় জনতা পাৰ্টীৰ সকলো নিৰ্বাচিত প্ৰতিনিধিয়ে এখন সংবাদমেল সম্বোধন কৰিছিলোঁ। এইখনত গৌৰৱ গগৈ, অখিল গগৈ, লুৰিণজ্যোতি গগৈ লগ হোৱাক লৈ বা ভয় খোৱাক লৈ সংবাদমেল আয়োজন কৰা হোৱা নাছিল।